আমি প্রথম জানিছোঁ জাৰ্মান, জাৰ্মানৰ হৈছে মেন মেন কোম্পানীৰ বাছ। ইয়াৰ পাছত আছে চাইনা, চাইনাৰ হৈছে হিগাৰ কোম্পানীৰ বাছ। ইয়াৰ পাছত আছে নিউজিলেণ্ড, নিউজিলেণ্ড হৈছে স্কাই কোম্পানীৰ বাছ। আমি ইয়াৰ পাছত লৈছোঁ জাপান, জাপানত চলে টয়টা কোম্পানীৰ বাছ। ইণ্ডোনেছিয়াত চলে ট্ৰেন্সপৰ্ট জাকাৰ্টা। ইয়াৰ পাছত আমি লৈছোঁ পাকিস্তান, পাকিস্তানত চলে ডেবু এক্সপ্ৰেছ। ইয়াৰ পাছত আমি লৈছোঁ ইণ্ডিয়া, আমাৰ ইণ্ডিয়াত পপুলাৰ বাছ হৈছে ইছাৰ বাছ। ইয়াৰ পাছত আমি লৈছোঁ ইজৰাইল, ইজৰাইল চলে কাবিম কোম্পানীৰ বাছ, কাবিম কোম্পানীৰ বাছ। ইয়াৰ পাছত লৈছোঁ ৰাছিয়া, ৰাছিয়াৰ ট্ৰেন্সপৰ্ট কোম্পানী হৈছে কামাজ বাছ, কামাজ কোম্পানীৰ বাছ। ইয়াৰ পাছত আমি লৈছোঁ তথা শেষৰ বাছ লৈছোঁ ছুইডেন, ছুইডেনত চলে স্কেনিয়া কোম্পানীৰ বাছ। ধন্যবাদ।